ক্ষন্তেক সময় পাছতে মহারাজ নিজেই বহুদেব দৈব্যকে আখ বহাইতে বল গতিকে তোমাকে রথ রথী হই হস্তি সকল প্রস্তুত করে রাখা। আজিহে বুজিব পাৰিছো মই পিতৃ মাতৃয়ে বাৰু কিবা দৰে নিজ কন্যা সন্তানক সমৰ্পণ কৰে অচিনাকি জনৰ এই কথা কৈ তই আৰু মোৰ অন্তৰত বিপদ তই আৰু মোৰ অন্তৰত বহুদেৱ মহাৰাজ নহয় বহুদেৱ মিত্ৰ বুলি কৰা সম্বোধন বহুদেৱ আজি এই শুভ দিনৰ শুভ মুহূৰ্তত মোৰ একমাত্ৰ স্নেহৰ আধুনিক কলিটি উপযুক্ত পাত্ৰ মানে তোমাৰ হাতত মই কৰিলোঁ অৰ্পণ ছায়া আৰু কায়াৰ যি সম্বন্ধ থাকা যেন দুইটি প্ৰাণী সিদৰে সদায় সুখে দুখে কিংবা সম্পদে বিপদে বিদায়ৰ এই পবিত্ৰ ক্ষণত হিয়া উজাৰি মই কৰিছো আশীৰ্বাদ তহঁতৰ যুগ্ম জীৱনত হৰ গৌৰীৰ হওক বসতি হৰ গৌৰীৰ হওক বসতি কথা বহুদেৱ এই ভতিটি মনত ৰাখিবি পতি ব্ৰহ্মা পতি বিষ্ণু প্ৰতি ত্ৰিনয়ন আৰু বোলা বসুদেৱ বাহিৰত আছে মোৰ সৌসুসজ্জিত ৰথ আজি মই নিজেই ৰথৰ বাগজনি ধৰি দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলাক্ৰমে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলাক্ৰমে আনন্দৰ ভোগবাজি সংহৰ ধুমুহা মুক্ত হ'ব খোজা
মোৰ হৌ মৃত্যুৰ দুৱাৰ অসুৰে আৰু তোমাৰো একো নহ'ব অনিষ্ট কৰাৰ জোৰে মই কৰিছো প্ৰাৰ্থনা দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দাস অসম্ভৱ দৈৱকীৰ প্ৰাণ ভিক্ষা অসম্ভৱ বসুদেৱ তাৰ পৰিৱৰ্তে মহাৰাজ তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত সকলো সন্তান ভূমিষ্ঠ হোৱাৰ মাত্ৰই এইটি কৰি আনি দিম তোমাৰ হাতত আৰু হত্যা কৰি সিহঁতক হবা তুমি নিষ্ক্ৰান্ত তোমালৈ চাই মুক্তি দিব পাৰো দৈৱকীকে মই শক্তিধৰ নৰপতি তুমি ৰজা দুৰ্বল আমাৰ পৰা প্ৰতি মুহূৰ্ততে কাঢ়ি নিব পাৰা যিবা আছে সকলোটি আমাৰ তথাপিতো কওঁ শুনা ৰাজন মিছা কথা মই নকওঁ কদাপি মই আজি সাক্ষী কৰি আকাশৰ গ্ৰহ নক্ষত্ৰ মণ্ডলী সাক্ষী কৰি চন্দ্ৰ সূৰ্য দিবাকৰ সাক্ষী কৰি অৰ্ধাংগিনী প্ৰতিজ্ঞা কৰিছো আজি এই বসুদেৱ মই প্ৰতিজ্ঞা পালিম চাবলৈ স্থিৰ নিজ সন্তানৰ চিহ্নশীল নিজকে কৰাগৈ প্ৰস্তুত অন্য কালকেতো উপযুক্ত সেনাপতি মোৰ দয়া নাই হত্যা কৰা সকলোকে সমগ্ৰ জগতে এই কল্পৰ শকতিকে ভাত সমগ্ৰ জগতে সমগ্ৰ জগতে এই বীৰত্ব কিমান